Guys, welcome to education for you and welcome to another important class. So aji class tut ami discuss korim ahomor economy uporot mane ahomor authority uporot ya discuss kora hobo details o discuss korim amar ahomor authority uporot hobo par sambhabpor hokolu kini kotha ya hamori lua hobo kotike jeta detail video hobo agor video bilak jene koi korisilu aru video tu sampurno rupe sabo bahut kini kotha hikibole pabo. So let's start the class. ओके सो पॉइंट वाइज इते मेन्शन कर दिया सकोबी इम्पर्टेन्ट कथा सो फर्स्ट पॉइंट इतने कि दिया लार्जेस्ट ड्राई फिश मार्केट अफ एसिया इज जागिरोद गति के गोटे एसियार भरते शुकान मासर बजार सबतक डांगर कत आमार जागिरोद ठीक है. नेक्स्ट द टेराकोटा इंडास्ट्री इज लोकेटेड इन धुबुरी. ओके सो टेराकोटा इंडास्ट्री कत अवस्थित है ইয়াতে আৰু এনসারটো হৈছে টেরাকোটা ইন্ডাস্ট্রি আমাৰ অসমৰ লোকেট কোট লোকেটেড হয় ধুবুৰী লোকেটেড হয়. সো ইটস লাইক আপোনাৰ টেরাকোটা বুলি গলে আপোনাৰ বেক যিবিলাক আমাৰ মাটিৰ যিবিলাক বাসন বৰ্তন গঢ়া হয় বা মাটিৰ হওক বা বিভিন্ন ধৰণৰ ক্লে ইউজ কৰি পেলাই বিভিন্ন ধৰণৰ সেরামিক যিবিলাক पट्स हमको डेकोरेटिव पीसेस हम सकोबी बस्तु बनवा जी इंडास्ट्री मेनलि मैं पटरी मेकिंग जड़ित सो हेटु धुबुरी अवस्थित है. ओके नेक्स्ट गुवाहाटी टी ऑक्शन सेंटर यू वाज एस्टाब्लिश्ड इन 1970. सो गुवाहाटी जी सह नीलम केन्द्र आए यह 1970 सन एस्टाब्लिश. नेक्स्ट आसाम सिल्क इंडास्ट्री इज मेनलि सेंटर्ड इन शुवालकुशी. तो शुवालकुशी शुवालकुशी तो आम जानवे जी सिल्क इंडास्ट्री है ये शुवालकुशी आसे और बरपेटा जिला किहर कारण फेमास है फर आइवरी कार्विंग इन आसाम. सो जब हाथी दाँतर जब बस्तु बनवा है सो आइवरी कार्विंग इन आसाम बरपेटा डिस्ट्रिक्ट की है फेमास है. नेक्स्ट The first sugar mill in Assam was established in Borua Bamungaon. So Borua Bamungaon asile pratham jitu sugar mill hei sugar mill tu pratham tate establish hoisile. Assam's only chemical fertilizer plant is located aru akhomar ekmatra har karkhana kot ase Namrupot obosthito hoy. Aru sobotke purona match factory jitu dia solai bonua jitu factory match stick jibila bonua factory hei tu Dhuburit আছে ওল্ডেস্ট ম্যাচ ফ্যাক্টরি. আর দ্য আসাম গ্যাস ক্র্যাকার প্রজেক্ট ইজ এ প্রোডাক্ট অফ দ্য আসাম অ্যাকর্ড সাইন অন 15th August 1985. সো 15 August 1985 চুক্তি হয়েছিল আর এই অহম চুক্তির একটা পরিণতি হিসাবে দ্য আসাম গ্যাস ক্র্যাকার প্রজেক্টটি হয়েছিল. ওকে আর এই প্রজেক্টটি অ্যাপ্রুভ হয়েছিল 18 April 2006 সনত. ब्रह्मपुत्र क्रैकर एंड पॉलीमर लिमिटेड जी बी सी पी एल बुली कहा है वाज इनकॉर्पोरेटेड ऑन 8 January 2007 यह बी सी पी एल ब्रह्मपुत्र क्रैकर एंड पॉलीमर लिमिटेड की बनवा टू इम्प्लीमेंट द गैस क्रैकर प्रोजेक्ट. गैस क्रैकर प्रोजेक्ट टू इम्प्लीमेंट करें यू इंडस्ट्री इनकॉर्पोरेट कर. On 9th of April 2007, then Prime Minister Manmohan Singh laid the foundation stone of the project at Lepetkata, 15 km from Dibrugarh. And this project tour karne Assam Gas Cracker project tour foundation stone 2007 sonot Manmohan Singh hei samoyor pradhan mantri asile dekhor. So Dibrugarh usor Lepetkat par Dibrugarh par 15 km atrot thoka Lepetkata namor thai tare आधारशिला स्थापन करिसिले. बी सी पी एल माने ब्रह्मपुत्र क्रैकर पॉलीमर लिमिटेड इज द फर्स्ट एवर पेट्रोकेमिकल प्लांट बुली कोआ हाय लोकेटेड इन एंटायर नॉर्थ ईस्ट रीजन ऑफ इंडिया. सो गुटे नॉर्थ ईस्टते बी सी पी एल टो हैछे प्रथम पेट्रोकेमिकल प्लांट. आरो प्राइम मिनिस्टर नरेंद्र मोदी इनॉग्रेटेड द बी सी पी एल ऑन 5th April 2016. सो 2016 इनॉग्रेट कर नरेन्द्र मोदी इनॉग्रेट करिसिले. द कंपनी व्हिच वन द बिड फॉर लीज टू प्राइवेटाइज लोकप्रिय गोपीनाथ बरदलई इंटरनेशनल एयरपोर्ट फॉर नेक्स्ट 50 years इज अदानी ग्रुप. और अदानी ग्रुपक की करा हैछे लीजत दिया हैछे लोकप्रिय गोपीनाथ बरदलई इंटरनेशनल एयरपोर्ट टू. सो एटु अदानी ग्रुपे टु लीजत प्राइवेटाइजेशन करि लैछे फॉर नेक्स्ट 50 years 50 बछरर कारणे.
The Ministry of Development of Northeastern Region was established in 2001. So 2001 Ministry of Development of Northeastern Region established hoisile. The first plywood factory in Assam was called the Assam Sawmill and Timber Company. So etu pratham plywood factory asile aru etu 1920 sonot by a British firm named MS Bird and Company teoloke ki korisile establish korisile. Assam Industrial Development Corporation Limited was incorporated in the year 1965. So Industrial Development Corporation Limited etu 1965 sonote ahisile amar ahomoleke. Industrial Development Assam Industrial Development Corporation Limited AIDCL etu kor obosthito hoy RG Borua Radhagobinda Borua pot Guwahatir obosthito hoy. Idi amar sa sa hoise amar arthonitir eta pradhan ki buli kobo lagibo pradhan উৎস যাৰ জৰিয়তে অসমৰ অৰ্থনীতিলৈকে বহুতখিনি অৰ্থনৈতিক উন্নয়নত বহুতখিনি অৱদান আগবঢ়ায় চাহ খেতিয়ে। গতিকে চাহ খেতিৰ ওপৰত আমি ইয়াত আলোচনা কৰিম আৰু ডিব্ৰুগড়খনক কি বুলি কোৱা হয় টি চিটি অফ ইণ্ডিয়া বুলি কোৱা হয়। ডিব্ৰুগড় ইজ অলছ' ন'ন এজ টি চিটি অফ ইণ্ডিয়া আৰু টি আমাৰ অসমত ৰবাৰ্ট ৱাজ ফাৰ্ষ্ট ডিস্কভাৰ্ড ইন আছাম বাই ৰবাৰ্ট ব্ৰুছ ইন 1823। So it am hokole jano in 1837 the first english tea garden was established at chabua in upper assam so upper assam or chabuat pratham english tea garden mane british e ki korisile first tea garden establish korisile 1840 the assam tea company began the commercial production of tea in the region assam tea company 1840 ki korisile commercially mane bikri koribar karone utei region tute asa kheti arambha korisile next মণিৰাম দেৱান 1806-1858 তেওঁ আছিলে মানে was the first Indian tea planter and is credited with establishing the first commercial plantations of the Assamese variety of tea. So, প্ৰথম অসমীয়া ইণ্ডিয়ান মানে অসমীয়া বুলি নহয় প্ৰথম গোটেই ভাৰতবৰ্ষৰ ভিতৰতে প্ৰথম টি প্লেণ্টাৰ হয় চাহ খেতিয়ক হয় আৰু ফাৰ্ষ্ট কমাৰ্চিয়েল মানে প্লেণ্টেশ্যন কমাৰ্চিয়েল কৰিবৰ কাৰণে যিটো বিক্ৰী কৰিব বেপাৰ কৰিবৰ কাৰণে আছামিজ ভেৰাইটি অফ টিটো মানে কমাৰ্চিয়েলাইজেশ্যন তেওঁৱেই কৰিছিল ফাৰ্ষ্ট Assam Orthodox tea is said to receive the geographical indication exclusively. So Assam or itu sa ase mane itu GI tag mane exclusively itu pabo aru mane. Assam produces more than 50% of India's tea production. So gute bharbarkhor bitor 50% hotke beshi ahomote produce hoy. And 1/6 of the world's tea production gute bharbarkhor bitorot amar India ahome 50% hotke beshi sa kheti production kore. আৰু ৱৰ্ল্ডৰ ভিতৰত ছয় ভাগৰ এক অংশ অসমৰ পৰাই যায় আসাম এজ হেজ 783 বিগ টি গাৰ্ডেনছ 783খন ডাঙৰ চাহ বাগিচা আছে এণ্ড 1.18 লাখ স্মল টি গাৰ্ডেন ইমান এক লাখ 1.18 মানে 118,000খন কি আছে স্মল সৰু সৰু চাহ বাগিচা আছে এতিয়া বেল মেটেলৰ কথা যদি আমি কবলৈ যাওঁ যেনে যিটো আপোনাৰ কাঁহ পিতলৰ বাচনৰ বুলি সেইটো সৰ্থেবাৰী এইটো কি হয় ফেমাছ ফৰ বেল মেটেল ক্ৰাফ্ট কাঁহ পিতলৰ বাচনৰ কাৰণে ফেমাছ হয় আৰু এইটো ছেকেণ্ড লাৰ্জেষ্ট হেণ্ডিক্ৰাফ্ট ইণ্ডাষ্ট্ৰী ইন আছাম অসমৰ ভিতৰত ছেকেণ্ড লাৰ্জেষ্ট হেণ্ডিক্ৰাফ্টৰ হস্ততাঁতৰ শিল্প হয় আফটাৰ দ্য বেম্বু বেম্বুটো প্ৰথম হয় তাৰপিছত বেল মেটেল ইণ্ডাষ্ট্ৰীটো ছেকেণ্ডত পৰে আৰু এইটো ইজ এন এলয় অফ কপাৰ এণ্ড টিন মানে ব্যৱহাৰ কৰি পেলাই এই কাঁহ পিতলটো বনোৱা হয় দ্য ক্ৰাফ্টছমেন অফ ইণ্ডাষ্ট্ৰী আৰ অলছ' ন'ন এজ কহাৰ অৰ্জা ঠিক আছে কহাৰ বুলি কোৱা হয় বা অৰ্জা বুলি কোৱা হয় তেওঁলোক যিসকলে বনায় হি ৱেন চাং ৱেন হি ভিজিটেড আছাম হি ৱাজ গিফটেড এ পেয়াৰ অফ হৰতাল অৰ চিম্বল মিউজিকেল ইনষ্ট্ৰুমেণ্ট মেড অফ বেল মেটেল চ' বেল মেটেল বা কাঁহ পিতলেৰে বনোৱা ভৰতালখন যিটো চিম্বল নামেৰেও জনা যায় ইংৰাজীত মেবি আই থিংক চিম্বলটো ইংৰাজী নাম হ'ব চাগে চ' সেইটো ইনষ্ট্ৰুমেণ্ট তেওঁক কি কৰিছিলে হিউৱেন চাঙক গিফ্ট কৰা হৈছিলে ভাস্কৰ বৰ্মন গিফ্টেড ড্ৰিংকিং ভেচেলছ মেড অফ বেল মেটেল টু হৰ্ষবৰ্ধন ত' হৰ্ষবৰ্ধনক মানে চাহ খাবলৈ বা এনেকুৱা পানীয় বস্তু খাবলৈ তেওঁক ড্ৰিংকিং ভেচেলছ কি কৰিছিলে উপহাৰ দিছিলে বেল মেটেলেৰে বনোৱা চ' বহুত পুৰণা এইটো এটা কি হয় আমাৰ এটা ইণ্ডাষ্ট্ৰী হয় মানে হস্ততাঁত শিল্প হয় আহোম স্বৰ্গদেউ শিৱসিংহ কি কৰিছিলে এই ইণ্ডাষ্ট্ৰীটোক স্পেচিয়েল এটেনশ্যন দিছিলে মানে এই ইণ্ডাষ্ট্ৰীটো গ্ৰ' কৰিবৰ কাৰণে তেওঁ মানে গুৰুত্ব দিছিলে জেউ ধন কহাৰ ৱাজ দ্য মষ্ট ফেমাছ বেল মেটেল আৰ্টিষ্ট আৰু অসমৰ এগৰাকী ফেমাছ মানে কহাৰ আছিলে জেউ ধন কহাৰ তেওঁৰ নাম আছিলে
এবাৰ মুগা মুগাও অন্যতম এটা আমাৰ অসমৰ পৰিচয় মুগা আমাৰ অসমৰ অৰ্থনীতিৰ বা অসমৰ যিটো ঐতিহ্য সংস্কৃতিৰ সৈতে জড়িত এটা আবেগ মানে মুগা বুলি ক'ব পাৰি মুগা চিল্ক যিটো কোৱা হয় গতিকে মুগা চিল্কৰ বিষয়ে আমি জানিব লাগিব আৰু শুৱালকুছিক কি বুলি কোৱা হয় মানচেষ্টাৰ অফ আছাম বুলি কোৱা হয় আৰু অসমৰ অসম অসম কি হয় গোটেই ৱৰ্ল্ডৰ ভিতৰতে সবচে বেছি মুগা চিল্ক অসমতে প্ৰডিউচ হয় অসমৰ শুৱালকুছিত দ্য এনচিয়েণ্ট এণ্ড আহোম পিৰিয়ড 1228ৰ পৰা 1828লৈকে এই গোটেই পিৰিয়ডটোকে গল্ডেন পিৰিয়ড বুলি কোৱা হয় মুগা চিল্ক ইণ্ডাষ্ট্ৰীৰ কাৰণে কাৰণ এই পিৰিয়ডটোত আহোমৰ যিসকল মানে অসমৰ লোক আছিলে বিশেষকৈ মহিলাসকল বা পুৰুষসকলেও এই মুগাৰ সাজ বা মুগা চিল্কৰ ব্যৱহাৰ কৰি পেলাই বিভিন্ন ধৰণৰ সাজ পোছাক কি কৰিছিলে তেওঁলোকে পৰিধান কৰিছিল আৰু যিটো পৰম্পৰা আমাৰ এতিয়ালৈকে চলি আছে অফ দ্য টোটেল প্ৰডাকশ্যন অফ মুগা দ্য গল্ডেন চিল্ক ইন দ্য ৱৰ্ল্ড আছাম প্ৰডিউচেছ 99% চ' গোটেই ৱৰ্ল্ডৰ ভিতৰতে কি হয় আমাৰ অসমতে 99% প্ৰডাকশ্যন হয় Muga silk is the first product from Assam to get GI tag. So GI tag 2007 সনত এইটো দিছিল প্ৰথম প্ৰডাক্ট মুগা চিল্কে হয় পিছলৈ আকৌ বোকা চাউলেও পাইছে আই থিংক লাষ্ট ইয়াৰ পাইছিলে 2015 চনত কি হৈছিলে কাৰ্বি আংলং জিঞ্জাৰে পাইছে আৰু জুচি তেজপুৰ লিচি গট দ্য জিআই টেগ চ' তেজপুৰৰ যিটো লেচু হয় সেইটো জিআই টেগ পাইছে আৰু কাৰ্বি আংলঙৰ যিটো আদা সেইটোও কি পাইছে জিআই টেগ পাইছে আছামিজ গামোচা অৰ গামোচা অৰ চখোৱা ৰাইচ যিটো বোকা চাউল বুলি কোৱা হয় এইটো জিআই টেগ পাইছে 2019ৰ 24 অক্টোবৰত জিআই টেগ দিয়া হৈছে গামোচা আৰু এইটো আমাৰ বোকা চাউলটো অকে এইবাৰ পেট্ৰলিয়ামৰ বিষয়ে আমি ইয়াতে চাওঁ পেট্ৰলিয়াম আমাৰ অসমত প্ৰথম 1866 চনত ডিস্কভাৰ হৈছিলে আৰু ফাৰ্ষ্ট ক্ৰুড অইল আমাৰ অসমত 1889ত কি কৰা হৈছিলে খন্দা হৈছিলে খাৰুৱা অইল যিটো AOC আছাম অইল কোম্পানী এইটো 1899ৰ পিছত ফৰ্ম হৈছিলে আৰু ডিগবৈ ৰিফাইনাৰী এইটো আছাম অইল কোম্পানী লিমিটেডে কি কৰিছিল ডিগবৈ ৰিফাইনাৰী ছেটআপ কৰিছিলে 1901 চনত আছাম হেজ 4 অইল ৰিফাইনাৰিজ উইচ আৰ লোকেটেড ইন এটা আছে নুনমাটিত এটা ডিগবৈ নুমলীগড় বঙাইগাঁও এইকেইটা হৈছে 4টা অইল ৰিফাইনাৰী নুমলীগড় ৰিফাইনাৰী ইজ এ প্ৰডাক্ট অফ আছাম একৰ্ড চ' আছাম একৰ্ড হোৱাৰ পিছতে নুমলীগড় ৰিফাইনাৰীটো হৈছিলে আৰু নুমলীগড় ৰিফাইনাৰী উইল হেভ এ কেপাচিটি অফ 3 মিলিয়ন টনছ পাৰ ইয়াৰ প্ৰতি বছৰে 3 মিলিয়ন টন মানে ইয়াতে উৎপাদন হয় দ্য ফাৰ্ষ্ট CNG ষ্টেচন প্ৰথম যিটো CNG বা কম্প্ৰেছ নেচাৰেল গেছ যিটো কোৱা হয় সেইটো ষ্টেচন ডিব্ৰুগড়ত ইনগ্ৰেট হৈছে অইল ফিল্ডছ অফ আছাম আৰ অইল ফিল্ডবিলাক আছে ডিগবৈ অইল ফিল্ড এইটো আছে ডিগবৈ অইল ফিল্ড ইন ডিব্ৰুগড় নাহৰকটীয়া মৰাণ হুগ্ৰীজান এইবিলাকত আছে আৰু কিছুমান আছে ৰুদ্ৰসাগৰ শিৱসাগৰ লাকুৱা গেলেকী বদৰপুৰ ভৰহোলা আঙগুৰি নেচাৰেল গেছ আছে ডিগবৈ তিনিচুকীয়াত আছে দুলীয়াজান ইন ডিব্ৰুগড় ডিষ্ট্ৰিক্ট শিৱসাগৰ ইন শিৱসাগৰ ডিষ্ট্ৰিক্ট এইবিলাকত নেচাৰেল গেছ প্ৰাকৃতিক গেছ পোৱা যায় আছাম প্ৰডিউচেছ 16% অফ অইল 16% অইল প্ৰডাকশ্যন কৰে ক্ৰুড অইল আৰু 8% অফ কাণ্ট্ৰিজ টোটেল গেছ প্ৰডাকশ্যন টোটেল গেছ প্ৰডাকশ্যন অসমে 8% কৰে আমাৰ কাণ্ট্ৰিখনৰ ভিতৰত আৰু থাৰ্ড লাৰ্জেষ্ট প্ৰডিউচাৰ অফ দিছ মিনাৰেলছ ইন দ্য কাণ্ট্ৰি গতিকে দেশখনত 3 নম্বৰ লাৰ্জেষ্ট প্ৰডাকশ্যন প্ৰডিউচাৰ হয় এতিয়া মিনাৰেলছৰ কথা যদি আমি চাবলৈ যাওঁ খনিজ সম্পদ আমাৰ অসম কিহৰ কাৰণে ফেমাছ হয় জয়পুৰ মাকুম ইজ লাৰ্জেষ্ট কোল মাইন চ' লাৰ্জেষ্ট কোল মাইন মাকুমত আছে লংলাই কাইলজান চিল ভেটাখান ভামান এইবিলাকো ফেমাছ কল কয়লা খনি ইয়াতে দেখিবলৈ পোৱা যায় আৰু ক'ত ক'ত কয় পোৱা যায় কাৰ্বি আংলং ডিমা হাছাও তিনিচুকীয়া শিৱসাগৰ এইবিলাকত বিশেষকৈ পোৱা যায় ল' মইশ্চাৰ ল' ভলেটাইল কুকিং কল হেজ বিন ডিছকভাৰ্ড ইন হালিদাইগঞ্জ চিংৰিমাৰী এৰিয়া চ' এতিয়াতেও কুকিং কল মানে ৰন্ধনৰ পাৰ্পাজত ব্যৱহাৰ কৰিব পৰা কোল কয়লা দেখিবলৈ পোৱা যায় ডিপজিটছ অফ বেণ্ডেড মেগনেটিক কোৱাৰ্জাইট অকাৰ্ছ ইন হাহিম ৰিজন চ' কোৱাৰ্জাইট এইটো হাহিমত দেখিবলৈ পোৱা যায় লাইমষ্টোন সোণশিল টু ডিমা হাছাও কাৰ্বি আংলঙত মেইনলি দেখিবলৈ পোৱা যায় কাউলিন ইজ ফাইন ইন কাৰ্বি আংলং এণ্ড লখিমপুৰ ডিষ্ট্ৰিক্টত পোৱা যায় হাইড্ৰ'কাৰ্বন ৱেষ্ট্ৰাক ইন হাইড্ৰ'কাৰ্বন বৰচিলাছ চাংমাইগাঁও কুৰগাঁও ৰাজগড় এইবিলাকত আগতে পোৱা গৈছিলে চিলিমেনাইট বিয়াৰিং ৰক্স কিছুমান ৰক্সত চিলিমেনাইট বুলি এটা মিনাৰেল পোৱা যায় কাৰ্বি আংলং ডিষ্ট্ৰিক্টত পোৱা যায়
চাইনা ক্লে এইটো কাৰ্বি আংলঙত দেখিবলৈ পোৱা যায়। ফেলস্পাৰ এইটো ইন ৰানচালি গোৱালপাৰা ডিষ্ট্ৰিক্টত দেখিবলৈ পোৱা যায়। হাহিম ইন কামৰূপ ৰুৰেল এণ্ড কাইলাজান ইন কাৰ্বি আংলঙত দেখিবলৈ পোৱা যায়। অ'কে, এতিয়া পাৱাৰ প্ৰজেক্টৰ কথা যদি আমি ক'বলৈ যাওঁ, আমাৰ অসমত কি কি পাৱাৰ প্ৰজেক্ট হৈছে? কাৰ্বি লাংপি হাইড্ৰ ইলেক্ট্ৰিক প্ৰজেক্ট যিটো কে এল এইচ ই পি, এইটো বৰাপানী নদীত আছে ইন কাৰ্বি আংলং ডিষ্ট্ৰিক্ট। এইটো 100 মেগাৱাটৰ ইলেক্ট্ৰিচিটি হাইড্ৰ ইলেক্ট্ৰিচিটি পাৱাৰ প্ৰজেক্ট হয়। দেন কপিলি হাইডেল প্ৰজেক্ট, দিছ পাৱাৰ প্ৰজেক্ট ইজ লোকেটেড নৰ্থ কাছাৰ হিলছ ইন উমৰাংচুত আছে। এইটো 2000 মেগাৱাটৰ লোৱাৰ সোৱণশিৰি হাইড্ৰ ইলেক্ট্ৰিক পাৱাৰ প্ৰজেক্ট। এইটো হৈছে ছিংগল লাৰ্জেষ্ট হাইড্ৰ ইলেক্ট্ৰিক পাৱাৰ প্ৰজেক্ট ইন দ্য কাণ্ট্ৰি ৱেন কমপ্লিটেড। চ' কমপ্লিট হ'লে এইটো গোটেই কাণ্ট্ৰিৰ ভিতৰতে ছিংগল লাৰ্জেষ্ট হাইড্ৰ ইলেক্ট্ৰিক পাৱাৰ প্ৰজেক্ট হ'ব। নামৰূপ থাৰ্মেল পাৱাৰ প্ৰজেক্ট আছে ডিব্ৰুগড় ডিষ্ট্ৰিক্ট, প্ৰডিউচেচ পাৱাৰ ফ্ৰম নেচাৰেল গেছ, প্ৰাকৃতিক গেছৰ পৰা কৰে। বঙাইগাঁও থাৰ্মেল প্ৰজেক্ট আছে চালেকাটিত আছে বঙাইগাঁও। দ্য বৰগলাই থাৰ্মেল পাৱাৰ প্ৰজেক্ট, এইটো বৰগলাইত আছে। আৰু মাৰ্ঘেৰিটাৰ কোল কি ইউজেছ, ইট ইউজেছ দ্য কোলছ অফ মাৰ্ঘেৰিটা, মাৰ্ঘেৰিটাৰ কোল ইউজ কৰে পাৱাৰ প্ৰডাকশ্যনৰ কাৰণে। লাকুৱাত আছে থাৰ্মেল পাৱাৰ ষ্টেচন আৰু এইটো মাইবেলা শিৱসাগৰ ডিষ্ট্ৰিক্টত দেখিবলৈ পোৱা যায়। গতিকে এইখিনি পাৱাৰ প্ৰজেক্ট আমাৰ অসমত দেখিবলৈ পোৱা যায়। থুলমূলভাৱে মই আভাস দিবলৈ যত্ন কৰিছোঁ আমাৰ অসমৰ অৰ্থনীতিত অৰিহণা যোগোৱা যিকেইটা ইণ্ডাষ্ট্ৰি মেইনলি আছে সেইখিনি। চ' আছাম ইকনমি বুলি ক'লে মেইনলি এইখিনিয়ে বুজায়। আৰু ইকনমিৰ সৈতে জড়িত কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যনছবিলাক বহুতখিনি দৰকাৰী হয়। চ' আশা কৰিছোঁ আপোনালোকে এই ক্লাছটো ফ্ৰুটফুল হ'ব, আপোনালোকক বহুতখিনি হেল্প কৰিব ফৰ ইয়াৰ প্ৰিপেৰেশ্যন ফৰ আপকামিং এনি কাইণ্ড অফ কম্পিটিটিভ এক্সামছ বেছড অন আছাম, অ'কে, অসমৰ ওপৰত যিবিলাক আহে আৰু। চ' ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব। এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই, কিছুমানে চাই আমাৰ ভিডিঅ'জবিলাক কিন্তু ছাবস্ক্ৰাইব নকৰে, তেনেকুৱাকৈ নাথাকিব, ছাবস্ক্ৰাইব কৰিব আৰু লগত থকা নটিফিকেশ্যন বেলটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব। থেংকছ ফৰ ৱাচিং।